ইমান ধুনীয়া ল'ৰাটো হৈ আজিলৈকে ছোৱালী এজনী বিচাৰিব নোৱাৰিলেনে? মইতো তোমাক ভাল পাইছিলোঁ, কিন্তু আজি আন এজনৰ পত্নী। প্লিজ তুমি বিয়া পাতি লোৱা, মই তোমাক এনেকৈ চাব নোৱাৰোঁ। মই কি কৈছোঁ তুমি শুনিছানে? তোমাক মোৰ শপত, তুমি বিয়া পাতিবই লাগিব। পাতিবানে তুমি? কি চাই আছা কোৱা, মোক কথা দিয়া। হ'ব, ঠিক আছে। এতিয়া মচিলো চকু পানী। কিয় তুমি তেনেকুৱা কৰিলা? কিয়? সেইদিনা তুমি তেনেকুৱা গুচি নহা হ'লে আজি মই তোমাৰ হ'লো হয়। বাইদেউ আপোনাৰ দেৰি হ'ব, ট্ৰেইনৰ সময় আছে, ইয়াৰ পৰা যাওঁতে সময় লাগিব। আৰু অলপ সময় তোমাৰ লগত থাকিব পৰা হ'লে।